কবিতাৰ শিৰোনাম মই ভাল পাওঁ আঘোণ। আঘোণ মই ভাল পাওঁ কাটিও আপোন, কাটিৰ নিয়ৰেইতো আঘোণক নোৱাই ধুৱাই সজাই তোলে সদ্য স্নাতা নগাভৰুৰ দৰে। কাটিৰ নিয়ৰতেই গাপ ৰখালি আঘোণৰ পথাৰখন হয় সোণালী। জহা বৰা লাহি শালি আইজোং বাচমতিৰে ভৰা আঘোণৰ পথাৰখন হয় সপোন সৰগী। ৰঙা কলা হালধীয়া বিবিধ অলংকাৰেৰে বিভূষিতা ৰূপহী আঘোণৰ স্ফীত উদৰত জীয়াৰী বোৱাৰীৰ প্ৰাণোচ্ছল হাঁহি। ডাঙৰি কঢ়িওৱা সফল ডেকাৰ কেৰাহীকৈ চোৱা চাৱনি, পথাৰৰ সোণগুটি ঘৰলৈ অনাৰ অঘোষিত সংগ্ৰামৰ পদধ্বনি। হেঁপাহৰ আশাবোৰে তাতেই পোখা মেলে, পথৰুৱা ৰজ্জাকে দেই ফুৰি নিয়া ঘৰ্মাক্ত দেহাৰো আছে এক সুকীয়া সৌন্দৰ্য সুবাস। ৰবাব টেঙা আৰু পকা ধানৰ সানমিহলি ফুৰফুৰীয়া সুগন্ধই দেহত তোলে এক আমেজ ভৰা সুখৰ লহৰী। আঘোণৰ আকাশত শৰালীৰ জাক, আঘোণৰ দলনিতে দলপঙা চৰাই কাণে কাণে কৰা প্ৰেমালাপ। আঘোণৰ পথাৰত ৰহিমলা টিংখঙৰ সৰ্বজন বিদিত বাৰ্তালাপ। এয়াই আঘোণ, আঘোণ মই ভাল পাওঁ, মই ভাল পাওঁ আঘোণ।